তো আপোনালোকে চাই আছে এয়া আমাৰ মন্দিয়া ভেলেঙি নদীৰ নাও খেল চাবলৈ আহিছে বিভিন্ন প্ৰান্তৰ পৰা বহুত মানুহ আহিছে নগণন মানুহ বুলি ক'ব লাগিব ইয়াতে মানে ঠায়ে হোৱা নাই তেওঁলোকে বোকাৰ মাজত পানীৰ মাজত নামিও মানে খেল চাই আছে এইটো আমাৰ পৰম্পৰাগত নাও খেল পৰম্পৰাগত খেল মানে বহু বছৰ আগৰ পৰা চলি আহিছে মানে কেইবছৰৰ পিছতো এইটো অনুষ্ঠিত হ'ল এইবাৰ তো মানুহে বহু আশা লৈ আহিছে কিছুমানে নাও লৈ আহিছে চাওক আপোনালোকে লঞ্চ লৈ আহিছে বহুত মানুহ আহিছে এইফালে চাওক আপোনালোকে চাইছে বহুত মানুহ আহিছে এইফালে চাৰিওফালে দেখাইছোঁ তো এইফালে আপোনালোকে চাইছে এজন মানে সৰু ল'ৰাই দেউতাকৰ কান্ধত উঠিছে তো তেওঁ মানে নাও খেল কি ইমান বুজি নাপায় কিন্তু চাবলৈ বহুত আগ্ৰহ হেঁপাহ তো সেইবাবে কান্ধত লৈছে দেউতাই এইটো চাইছে Oh, now do the heat.
Yes.